সাইছে দুপৰ সংবাদ মানকাছৰ ব্ৰহ্মপুত্ৰ নৈত নিখোজ হোৱা আৰক্ষী জোৱানৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে উদ্ধাৰকাৰী দলে ব্ৰহ্মপুত্ৰৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষী জোৱান কুহল কলিতাৰ মৃতদেহ আজি পুৱা নাও দুৰ্ঘটনাত ব্ৰহ্মপুত্ৰ নিখোজ হৈছিল আৰক্ষী জোৱান কুহল কলিতা আমি পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ যে মানকাছৰ ব্ৰহ্মপুত্ৰ নৈত নিখোজ হোৱা আৰক্ষী জোৱানৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে উদ্ধাৰকাৰী দলে ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ পৰা উদ্ধাৰ কৰিছে আৰক্ষী জোৱান কুহল কলিতাৰ মৃতদেহ আজি পুৱাৰ ভাগত সংঘটিত হৈছিলে শোকাবহ নাও দুৰ্ঘটনা যি দুৰ্ঘটনাৰ ব্ৰহ্মপুত্ৰত নিখোজ হৈছিল আৰক্ষী জোৱানজন কুহল কলিতা নিখোজ হৈ পৰিছিল আৰু উদ্ধাৰকাৰী দলে ইতিমধ্যে কুহল কলিতাৰ মৃতদেহ উদ্ধাৰ কৰিছে ফকীৰগঞ্জ থানাৰ পৰা ইঞ্জিন চালিত নাৱেৰে বন্ধিহানা থানালৈ গৈ থকাৰ বাটতে পানীত পৰি গৈছিল কুহল কলিতা নামৰ এই জোৱানজন ঘটনাৰ সময়ত নাওখনত আছিল শালমৰা মানকাছৰ জিলা আৰক্ষী অধীক্ষক উপ আৰক্ষী অধীক্ষকৰ লগতে ফকীৰগঞ্জ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াও উপ আৰক্ষী অধীক্ষকৰ নিৰাপত্তা আৰক্ষী হিচাপে কৰ্মৰত আছিল ব্ৰহ্মপুত্ৰ নিখোজ হোৱা কুহল কলিতা আৰু দুৰ্ভাগ্যজনকভাৱে ইতিমধ্যে নিখোজ হৈ থকা আৰক্ষী জোৱান কুহল কলিতাৰ মৃতদেহ উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে আজি পুৱাৰ ভাগত সংঘটিত হৈছিলে শোকাবহ নাও দুৰ্ঘটনা ব্ৰহ্মপুত্ৰ নিখোজ হৈছিল আৰক্ষী জোৱান আৰু ইতিমধ্যেই আৰক্ষী জোৱান কুহল কলিতাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে কুহল কলিতা উপ আৰক্ষী অধীক্ষকৰ নিৰাপত্তা আৰক্ষী হিচাপে কৰ্মৰত আছিল আৰু তেওঁ গৈ আছিল ফকীৰগঞ্জ থানাৰ পৰা ইঞ্জিন চালিত নাৱেৰে বন্ধিহানা থানালৈ আৰু বন্ধিহানা থানালৈ যোৱাৰ সময়ছোৱাতেই বাটতেই পানীত পৰি গৈছিল কুশল কলিতা নামৰ এই জোৱানজন আৰু ইতিমধ্যেই ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈছিলগৈ আৰু অৱশেষত উদ্ধাৰকাৰী দলে জোৱান কুশল কলিতাৰ মৃতদেহ উদ্ধাৰ কৰিছে শালমৰা মানকাছৰ জিলাৰ আৰক্ষী উপ আৰক্ষী অধীক্ষকৰ লগতে ফকীৰগঞ্জ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াও আছিল এই নাওখনত ইঞ্জিন চালিত যিখন নাও আছিল সেই নাওখনৰ পৰা অসাৱধানবশতঃ পিছলি পৰিল কুশল কলিতা নামৰ আৰক্ষী জোৱানজন আৰু ইতিমধ্যেই কুশল কলিতাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে শ্বাহজাহান আলী শ্বাহজাহান আমি সমগ্ৰ ঘটনা আপোনাৰ পৰা জানিব বিচাৰিছো কি উদ্ধাৰ কৰা হৈছে কুশল কলিতাৰ মৃতদেহ হয় ৰশ্মিতা নিশ্চয়কৈ ক'ব লাগিব যে দক্ষিণমা মানকাছ জিলাত ৰাতিপুৱা 9টা ভাগৰ পৰা দক্ষিণমা আৰক্ষী অধীক্ষক আৰু ডি এছ পি ফকীৰগঞ্জৰ আৰক্ষী পৰ্যায়ক আৰক্ষী কুন্দন দাসে কিন্তু ফকীৰগঞ্জ থানাৰ পৰা বন্দিয়ানা থানালৈ ৰাওনা কৰিছিলে নাৱেৰে আৰু ব্ৰহ্মপুত্ৰ নদীত কিন্তু নাৱেৰে যাত্ৰা কৰাৰ সময়ত কিন্তু যি কুশল কলিতা নামৰ আৰক্ষী জোৱানজন ডি এছ পি নিৰাপত্তাৰক্ষী আছিলে আৰু নিৰাপত্তাৰক্ষী মুঠতে ক'ব লাগিব আৰক্ষী অধীক্ষকসকলে এটা উল্লেখনীয় কথা যে আৰক্ষী অধীক্ষকসকলে ফটো উঠাবগৈ কিন্তু ঠেং ভৰি পিছলি খাই কিন্তু ব্ৰহ্মপুত্ৰ নদীত কিন্তু বাগৰি পৰে আৰু বাগৰি পৰাৰ লগে লগে কিন্তু কুশল কলিতাক কিন্তু এক হাহাকাৰ পৰিস্থিতি সৃষ্টি হয় সেই সময়তে কিন্তু স্থানীয় যিসকল নাও নাৱৰীয়া আছে নাৱৰীয়াসকলে কিন্তু উপস্থিত হয় আৰু উপস্থিত হৈ আৰক্ষীৰ লগতে কিন্তু তালাচী অভিযান অব্যাহত ৰাখে অব্যাহত ৰখাৰ পিছতে কিন্তু দেখা গৈছে যে এছ ডি আৰ এফ বাহিনী আৰু আৰক্ষী এটা সজাতি দলে গৈ উপস্থিত হয় আৰু উপস্থিত হোৱাৰ পিছত কিন্তু অনুসন্ধান কৰিবলৈ আৰম্ভ কৰে আৰু অনুসন্ধান কৰাৰ পিছতে কিন্তু খন্তেক সময়ৰ পিছতে আমাৰ হাতত খবৰ আহি পৰিছে যে আৰক্ষীৰ যি জোৱান আছে কুশল কলিতা কুশল কলিতাৰ মৃতদেহ ইতিমধ্যে উদ্ধাৰ হৈছে মুঠতে ক'ব লাগিব ৰশ্মিতা সংযুক্ত হ'বলৈ শ্বাহজাহান এই মুহূৰ্তত ধন্যবাদ জনাইছো আৰু দেখিবলৈ পোৱা গৈছে যে এনেদৰে এতিয়া ইঞ্জিন চালিত এখন নাও তেওঁলোকে লাইফ জেকেট হয়তো পৰিধান কৰা নাছিল সেই খবৰ আমি লাভ কৰিম কিন্তু ইতিমধ্যে কুশল কলিতা যিগৰাকী আৰক্ষী জোৱান নিৰুদ্দেশ হৈছিল অৰ্থাৎ পিছলি পৰিছিল ভৰি পিছল খাই নাৱৰ পৰা পৰি যোৱা বুলি ইতিমধ্যে শ্বাহজাহান আলীয়ে উল্লেখ কৰিছে বন্ধিহানা থানালৈ গৈ আছিল আৰু সেই সময়ছোৱাতেই এইগৰাকী আৰক্ষী জোৱান ভৰি পিছল খাই পৰি গৈছিল ব্ৰহ্মপুত্ৰৰ মুকুত আৰু তাৰপিছতে বৰ্তমান উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিছে কুশল কলিতা নামৰ এইগৰাকী আৰক্ষী জোৱানৰ মৃতদেহ দুৰ্ঘটনা এটা শোকাবহ দুৰ্ঘটনা ব্ৰহ্মপুত্ৰত নিখোজ হৈছিল আৰক্ষী জোৱান কুশল কলিতা আৰু ফকীৰগঞ্জ থানাৰ পৰা এখন ইঞ্জিন চালিত নাৱেৰে আন তিনিগৰাকীৰ সৈতে গৈ আছিল যিহেতু তেওঁ কৰ্তব্যত আছিল সেই সময়ছোৱাত শালমৰা মানকাছৰ জিলাৰ আৰক্ষী অধীক্ষক আছিল নাওখনত উপ আৰক্ষী অধীক্ষক আছিল লগতে ভাৰপ্ৰাপ্ত বিষয়া আছিল তিনিজনৰ বিষয়াৰ সৈতে গৈ থকা অৱস্থাতে এনেদৰে ভৰি পিছল খাই কুশল কলিতা নামৰ আৰক্ষী জোৱানজনৰ ইতিমধ্যেই মৃত্যু হৈছে আৰু মৃতদেহ উদ্ধাৰ কৰা হৈছে Yeah.
মডুলি অযোধ্যা রাম মন্দিরৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে অযোধ্যাত বিৰাজ কৰিছে উচ্চমুখৰ পৰিবেশে একে সময়তে রাম মন্দিৰত অন্তিম পৰখ দিয়া দিনে নিশা ইতা ব্যস্ত হৈ পৰিছে কাৰিকৰসকল রাম মন্দিৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পূৰ্বে দৰ্শন কৰিছে সকলোকে কিন্তু মন্দিৰৰ ভিতৰলৈ কেমেৰা বা মোবাইল নিবলৈ নিদিয়াৰ বাবে দেখা পোৱা হোৱা নাই রাম মন্দিৰৰ অন্তৰভাগৰ কোনো ছবি রাম মন্দিৰক লৈ অগণন ভক্ত উৎকণ্ঠিত হৈ থকাৰ সময়তে শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰই প্ৰকাশ কৰিছে কেনেদৰে নিৰ্মাণ কৰা হৈছে রাম মন্দিৰ পূবা পশ্চিমাকৈ রাম মন্দিৰৰ দৈৰ্ঘ্য হৈছে 380 ফুট রাম মন্দিৰৰ প্ৰস্থ হৈছে 250 ফুট রাম মন্দিৰৰ উচ্চতা হৈছে 161 ফুট মধ্যযুগীয় পৰম্পৰাগত নগৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে রাম মন্দিৰ আৰু সেই অনুসৰিয়ে রাম মন্দিৰত আছে পিৰামিডৰ দৰে কেইবাটাও শিখৰ আৰু সৰু বৰ প্ৰতিটো শিখৰৰে শীৰ্ষ কলহ আকৃতিৰ তিনি মহলীয়া রাম মন্দিৰত আছে 392টা খুঁটা তিনি মহলীয়া রাম মন্দিৰত আছে মুঠ 44খনকৈ দুৱাৰ প্ৰতিটো মহললৈ উঠি উঠা নমাৰ বাবে আছে খটখটিৰ ব্যৱস্থা তদুপৰি বিশেষভাৱে সক্ষম তথা বয়সস্থ লোকৰ বাবে লিফ্টৰ ব্যৱস্থা কৰা আছে মন্দিৰৰ গৰ্ভগৃহয় হ'ব মন্দিৰৰ মূল পুণ্যস্থান তাতে বিৰাজমান হ'ব শিশু রাম বা ৰামলালাৰ মূৰ্তি য'ত 22 জানুৱাৰী দিনা প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব মহীশূৰৰ ভাস্কৰ অজিত যোগীৰাজে নিৰ্মাণ কৰা ৰামলালাৰ মূৰ্তিৰ তিনি মহলীয়া রাম মন্দিৰৰ প্ৰথম মহলা থাকিব শ্ৰীৰামৰ দৰবাৰ রাম মন্দিৰৰ চাৰিওফালে আৱৰি আছে চাৰিটাকৈ মন্দিৰে চাৰি চুকত আছে সূৰ্য দেৱতাৰ মন্দিৰ ভাগৱতী দেৱীৰ মন্দিৰ গণেশ দেৱতাৰ মন্দিৰ আৰু মহাদেৱ শিৱৰ মন্দিৰ রাম মন্দিৰৰ দক্ষিণ পশ্চিমত এটা পৌৰাণিক শিৱ মন্দিৰ স্থাপন কৰা হৈছে তাৰ সমীপতে আছে সীতাকূপ আটক ধুনীয়াকৈ নিৰ্মাণ কৰা রাম মন্দিৰ ইতিমধ্যে নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে মাজত মাত্ৰ আৰু কেইটামান দিনহে বাকী আছে দেশ বিদেশৰ পৰ্যটকৰ বাবে আকৰ্ষণীয় তীৰ্থ পৰ্যটন ক্ষেত্ৰ হৈ উঠিব অযোধ্যাৰ এই রাম মন্দিৰ রাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ রাম মন্দিৰ গোচৰৰ অন্যতম পদকীয়া ইকবাল আনসাৰীকো আমন্ত্ৰণ জনোৱা হৈছে শুকুৰবাৰে আৰ এছ এছ কৰ্মীয়ে শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰৰ হৈ ইকবাল আনসাৰীক আমন্ত্ৰণ পত্ৰ দিছে অযোধ্যা ৰাম পথৰ কটিয়া পাঞ্জিতোলাত থকা নিজা বাসগৃহলৈ আৰ এছ এছ কৰ্মী গৈ আমন্ত্ৰণ জনাই ইকবাল আনসাৰীক অযোধ্যা রাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ দেশৰ ভিন্ন প্ৰান্তৰ বহু লোকক আমন্ত্ৰণ জনোৱা হৈছে শ্ৰীৰাম জন্মভূমি তীৰ্থক্ষেত্ৰৰ ন্যাসে রাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানলৈ আমন্ত্ৰণ জনাবলৈ প্ৰস্তুত কৰিছে প্ৰায় 6000 আটক ধুনীয়া আমন্ত্ৰণী পত্ৰও আৰু 22 জানুৱাৰীত রাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা আধ্যাত্মিক তথা উৎসৱ মুখৰ পৰিৱেশৰ মাজেৰে প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব ৰামলালাৰ মূৰ্তিৰ অযোধ্যা তথা রাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পোনপটীয়া সম্প্ৰচাৰ দেখুওৱা হ'ব উত্তৰ প্ৰদেশৰ কাৰাগাৰতো উত্তৰ প্ৰদেশ চৰকাৰে কাৰাগাৰৰ অধীক্ষকক ইতিমধ্যে লাইভ দেখুৱাবৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা সম্পূৰ্ণ কৰিবলৈ নিৰ্দেশ দিছে ৰাজ্যখনৰ কাৰাগাৰ আৰু গৃহৰক্ষী জোৱান বিভাগৰ ৰাজ্যমন্ত্ৰী ধৰ্মবীৰ প্ৰজাপতিয়ে নিজে উদ্যোগ লৈ কয়দীসকলক রাম মন্দিৰ প্ৰতিষ্ঠাৰ কাৰ্যসূচী দেখুৱাবৰ ব্যৱস্থাপনাৰ বাবে নিৰ্দেশনাও দিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল নামেৰে এখন যুদ্ধ জাহাজ ভাৰতীয় নৌসেনাত অন্তৰ্ভুক্ত কৰি ৰাজনাথ সিঙে সকীয়া দিছিল যে লোহিত সাগৰৰ গভীৰৰ পৰা গভীৰলৈ গৈ এই জলদস্যুক চিনাক্ত কৰা হ'ব আৰু উচিত প্ৰত্যুত্তৰ দিয়া হ'ব বুলি সকীয়াই দিছিল ৰাজনাথ সিঙে কোন হ'ব উত্তৰ কোৰিয়াৰ একনায়ক কিম জং উনৰ উত্তৰাধিকাৰী যিজন কিম জং উন নিজৰ সুকীয়া শাসনশৈলীৰ বাবে জনাজাত যিজন কিম জং উনে সমগ্ৰ বিশ্বৰ বিপৰীতে গৈ যিকোনো সিদ্ধান্ত লয় আৰু তেওঁৰ শাসনৰ শৈলীও এনেকুৱা যে তেওঁৰ গোটেই শাসন ব্যৱস্থাটোৱেই পৃথক তেওঁ বিভিন্ন ধৰণৰ নীতি নিয়মৰ মাজত তেওঁ দেশবাসীক বান্ধি ৰাখিছে বা দেশবাসীক সেইধৰণে চলিবলৈ বাধ্য কৰায় সেই কিম জং উনৰ উত্তৰাধিকাৰী কোন হ'ব এই বিষয়ে এক বিশেষ তথ্য প্ৰকাশ কৰিছে বিশেষকৈ দক্ষিণ কোৰিয়াৰ এক চোৰাংচোৱা সূত্ৰই দক্ষিণ কোৰিয়াৰ এই চোৰাংচোৱা সূত্ৰই দাবী কৰিছে যে কিম জং উনৰ উত্তৰাধিকাৰী হ'ব তেওঁৰ দ্বিতীয় সন্তান 10 বছৰীয়া কিম জু অ হ'বলৈ গৈ আছে কিম জং উনৰ উত্তৰাধিকাৰী
উত্তর কোরিয়ার এগারী একনায়ক কিম জং উনে নিজের যাসনের যার গাদি কালো এরব কাক দায়িত্ব দিব এই বিষয়টুক সময় সময় বিভিন্ন ধরনের চর্চা চলি আছে। তার মাজতে দক্ষিণ কোরিয়ার চোরাংচোয়ার এই বিশেষ দাবি অবশ্যই শেহতীয় বিশেষ যাওয়াটো বর্ষতে 2023 চনতে বহুবার 10 বছরীয় কিম জু অক দেখা গৈছে কিম জং উনের সঙ্গে বিভিন্ন ধরনের মঞ্চত, বিশেষ ব্যালিস্টিক মিসাইলের পরীক্ষণের সময়তে হোক বা মিলিটারি প্যারেডর সময়তেই হোক কিম জং উনে নিজের জিয়রী এই ধরনের লগত লৈ ফুরিছে। যিয়ে বিভিন্নজনের মতে একটা স্পষ্ট ইঙ্গিত দাঙি ধরেছে যে কিম জং উনে শাসনের ভার দিব নিজের দ্বিতীয় সন্তানক নিজের 10 বছরীয় জিয়রীগী। এই চর্চাখিনি যাওয়াটো বছরতো খুব হয়েছিল যেতিয়া পোন প্রথমবারের মিলিটারি প্যারেডর সময়সাত কিম জং উনের একেবারে কাষত দেখা গৈছিল তেওঁর সন্তানটি। কিন্তু এইবার দক্ষিণ কোরিয়া ন্যাশনাল ইন্টেলিজেন্স সার্ভিসে সদরি করেছে এই তথ্য বা দাবি করেছে এইখানে কথা। যাওয়াটো ডিসেম্বরতো আনকি কিম জং উনের সঙ্গে দেখা গৈছিল এক ব্যালিস্টিক মিসাইলের পরীক্ষণের সময়সাত তেওঁর 10 বছরীয় সন্তানটি, তেওঁর 10 বছরীয় জিয়রীক একেলগে দেখা গৈছিল, যিয়ে বিশ্ববাসীলৈ এটা করবাত নহয় করবাত ইঙ্গিত দাঙি ধরলে যে হয়তো কিম জং উনে ইতিমধ্যে সিদ্ধান্ত লৈছে যে তেওঁ শাসনের ভার কাক দিব। ইয়ার পূর্বে নভেম্বর মাহ যেতিয়া উত্তর কোরিয়ায় এটা বিশেষ চোরাংচোয়া স্যাটেলাইট উৎক্ষেপণ করেছিল সেই উৎক্ষেপণের সময়সাতো একেলগে কিম জং উনের সঙ্গে দেখা গৈছিল তেওঁর 10 বছরীয় জিয়রী। কিম জং উনের সঙ্গে তেওঁর জিয়রীক বিভিন্ন ধরনের মঞ্চত দেখা গৈছে, তাকো একো একোটা গুরুত্বপূর্ণ মঞ্চ, প্রতিরক্ষার কিছু মঞ্চত একেলগে যেহেতু দেখা গৈছে, সেই চর্চাবুরে যেন আরো অধিক গভীরতা লাভ করেছে। যি নহোক পরবর্তী সময়সাত নিশ্চয়কৈ বিষয়টি লক্ষণীয় হব, কিন্তু এইবার দক্ষিণ কোরিয়ার ফালর পৰা এই দাবিটোৱে আকো পুনৰবাৰ শিৰোনাম দখল কৰিছে। উইণ্ড চাৰ্ফিং সেইলৰ নিশামণি বৰা আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অসমৰ নিশামণিৰ সাফল্য, অসমীয়া ক্ৰীড়াপ্ৰেমীৰ বাবে নতুন এই উইণ্ড চাৰ্ফিং খেল। এই উইণ্ড চাৰ্ফিং খেলত অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী মহিলা চেইলৰ হিচাপে পৰিচিত হৈছে সৰুপথাৰৰ নিশামণি বৰা। ২৬ ডিচেম্বৰ 2023 তাৰিখৰ পৰা কেৰালাৰ চাৰিদিনীয়াকৈ অনুষ্ঠিত হোৱা বেপুৰ আন্তঃৰাষ্ট্ৰীয় ৱাটাৰ ফেষ্টিভেল উইণ্ড চাৰ্ফিং খেলৰ মিক্স কেটেগৰীত বহুকেইগৰাকী আন্তঃৰাষ্ট্ৰীয় খেলুৱৈক পিছ পেলাই অসমৰ নিশামণি বৰাই লাভ কৰিলে ব্ৰঞ্জৰ পদক। অসমৰ পৰা প্ৰথমগৰাকী চেইলাৰ হিচাপে মিক্স কেটেগৰী উইণ্ড চাৰ্ফিং কম্পিটিশ্যনত পাৰ্টিচিপেট কৰিছিলোঁ আৰু মই তৃতীয় স্থান তথা থাৰ্ড ৰেংক পাবলৈ সক্ষম হ'লোঁ। 2023 চনৰ এপ্ৰিল মাহৰ পৰা মেঘালয় উমিয়াম হ্ৰদত উইণ্ড চাৰ্ফিং কৌশলৰ প্ৰশিক্ষণ লৈছিল নিশামণিয়ে। মাত্ৰ কেইদিনমানৰ প্ৰশিক্ষণৰ পাছতে অসম চৰকাৰে নৱেম্বৰত দীপৰ বিলত প্ৰথমবাৰলৈ পৰীক্ষামূলকভাৱে অনুষ্ঠিত কৰা ৰাইজিং ছান ৱাটাৰ ফেষ্টিভেল ৰিভিজিটিং শৰাইঘাট চেইলিং প্ৰতিযোগিতাত স্বৰ্ণ পদক জয় কৰি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমগৰাকী চেইলৰ হিচাপে ইতিহাস ৰচিবলৈ সক্ষম হৈছিল নিশামণি। নিশামণিৰ ক্ৰীড়াক্ষেত্ৰৰ যাত্ৰাত আছে বহু প্ৰত্যাহ্বান। অসম চৰকাৰক, আমাৰ সমষ্টিৰ বিধায়ক ডাঙৰীয়াক তেওঁক যাতে আগুৱাই নিয়াৰ কাৰণে যথেষ্টখিনি যিখিনি প্ৰয়োজন তাৰ সামগ্ৰী এইখিনি যাতে সহায় কৰে মই পুনৰ এবাৰ আহ্বান জনাইছোঁ তেওঁলোকক। এতিয়া সকলোৰে আশা আকাশত উৰি ফুৰা বিমান ৰাজপথত চাবলৈ দুপৰ নিশালৈ জনতাৰ ভিৰ হল মহানগৰীত। নিশা পুনৰ বিপদত পৰিল ট্ৰেইলাৰত অনা বিমানখন। এইবাৰ জালুকবাৰী ৰেলৰ ব্ৰিজত লাগি ধৰিল বিমান পৰিবাহী ট্ৰেইলাৰ, কেইবা ঘণ্টা ধৰি আবদ্ধ হৈ পৰিল বিমান পৰিবাহী ট্ৰেইলাৰখন। অৱশেষত ট্ৰেইলাৰখনৰ চকাৰ বায়ু এৰি দি কোনোমতেহে পিছুৱাই নিবলৈ সক্ষম হল ট্ৰেইলাৰখন। আমি দেখুৱাইছো এনেদৰে এখন
আকাশত উৰি ফুৰা বিমান ৰাজপথত চাবলৈ দুপৰ নিশালৈ জনতাৰ ভিৰ এনেদৰে মহানগৰী দেখিবলৈ পোৱা গৈছে। নিশা পুনৰ বিপদত পৰিল ট্ৰেইলাৰত অনা এই বিমানখন আৰু এইবাৰ জালুকবাৰীৰ ৰেলৰ ব্ৰিজত লাগি ধৰিল এখন বিমান পৰিবাহী ট্ৰেইলাৰ। কেইবা ঘণ্টা ধৰি আবদ্ধ হৈ পৰিল এই বিমান পৰিবাহী ট্ৰেইলাৰখন আৰু অৱশেষত ট্ৰেইলাৰখনৰ চকাৰ বায়ু এৰি দি কোনোমতে পিছুৱাই নিবলগীয়া হ'ল ট্ৰেইলাৰখন আৰু তাৰপিছতহে যেনে তেনে পাৰ হ'ল এইখন ট্ৰেইলাৰ। আৰু এই দৃশ্য চাবলৈ গুৱাহাটী মহানগৰীৰ জনতাৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে।